Samurai Kolia, Eo heavy Nundia, Eo heavy Nundia, Emoran Sorai, Ekumbone Sadila, Heno Heori, Kodum Tolegana Muru. Ora godon etsolegana muruli botai Deraga ezumunar palite Kisnai bahi bojai Hey zumunar balite Kisnai bahi bojai Mathare mukoli suli he hori Kodom tole kanai Ekolegana muruli botai Sobe la voz, 1, 2, 3, go! Samkolia kodati polapi eto samkolia kodati polapi to ezomunar balite kodom bortolote komunar balite kodom bortolote merai bandipo eto ke samkolia kodati polapi eto samkolia kodati polapi to O Brindavanor maze ganu Ekrodhinu sarai prabhu E Brindavanor maze ganu Ekrodhinu sarai prabhu Ebon ki aatmi manon kulai hey Samkolia kodati polapi eto samkolia kodati polapi eto samkolia kodati polapi eto samkolia kodati polapi बहुत बहुत धन्यवाद এনেকৈ গাই থৈলে শেষেই নহ'ব গতিকে কিন্তু সবকে ধন্যবাদ জানাম বিউটিফুল ৰিয়েলি নাইস বৰ সুন্দৰ হৈছে আজি অনুষ্ঠানটোৰ যেটো ম্যাজিক বুলি কৈছো আজি তেওঁলোকে যেটো ম্যাজিক কৰিলে একেন আমি সবে হাঁহি আছো এতিয়াও কন্দুৱালে হহুৱালে মৰম দিলে গতিকে সবকে আকৌ জোৰদাৰ হাত চাপৰি যিখিনি নাচনি গায়ক গোটেইবোৰ আছিল আজি সবকে এবাৰ উৎসাহ দিয়ক কলাক্ষেত্ৰত হাকু শীৰ্ষক বৰ্ণিল অনুষ্ঠান শ্ৰীয়ন্ত ফাউণ্ডেশ্যনৰ উদ্যোগত এই অনুষ্ঠানত উপস্থিত থাকে ব্ৰেণ্ড এম্বেছাডৰ পাপন G20 মুখ্য সমন্বয়ক ৰাষ্ট্ৰদূত হৰ্ষবৰ্ধন শৃংলা উপস্থিত থাকে অনুষ্ঠানত সাংস্কৃতিক বিভাগৰ সহযোগিতাত এই অনুষ্ঠান প্ৰদৰ্শিত হয় বিভিন্ন জাতি জনগোষ্ঠীৰ কৃষ্টি সংস্কৃতি হে বহু মন এইটো অনুৰোধ কৰিছে কেনেকৈ আছো দিলে ভজহু মন শংকৰৰ পদ দুই এইটো লিখিছিলে গুৰুজনাৰ কাৰণে তেওঁ শিষ্যই লিখিছিলে গুৰুজনাৰ গীত নহয় শংকৰৰ পদ দুই বুলি গতিকে তেওঁলোকে সেইটো অনুৰোধ কৰা গাইছে
যৌপদ রাজা পরশি কলিতা যৌপদ রাজা পরশি কলিতা অগতির গতি হই ও গতির গতি হই হে বহু মন ভজ মন শংকৰৰ পদ দুই ওই গো গোনাহায়নি গো গোনাহ পুরনিও গো গোনাহ পুরনিও গো গোনাহ কি হেরে গো গোনাহ কি হেরে বা ওই দুফালে দুসকি মাজতে সখী ঐ মাজতে সখী ঐ উখাহৰে টিপতে বাৰ জাতি জনগোষ্ঠীসমূহৰ যি কৃষ্টি সংস্কৃতি আছে এই কৃষ্টি সংস্কৃতিসমূহ পৰম্পৰাগতভাৱে নিজ নিজ জাতি জনগোষ্ঠীৰ মাজত চিৰ প্ৰবাহমান নদীৰ দৰে বৈ আহিছে কিন্তু শ্ৰীমন্ত ফাউণ্ডেশ্যনে আন্তঃগোষ্ঠীয় এক সমন্বয়ৰ যাত্ৰা উদ্দেশ্য যে ইটো জাতি জনগোষ্ঠীৰ লোকে সিটো জাতি জনগোষ্ঠীৰ কৃষ্টি সংস্কৃতিসমূহ বুজিব পাৰে জানিব পাৰে চৰ্চা কৰিব পাৰে অনুশীলন কৰিব পাৰে তাৰ জৰিয়তে এটা সমন্বয়ৰ সদ্ভাৱনাৰে এখন শক্তিশালী সমাজ যাতে নিৰ্মাণ হয় যি কথা স্বৰ্গদেউ চাওলুং চুকাফাই ৭ ৰাজ যিনি এক ৰাজ প্ৰতিষ্ঠা কৰাৰ চিন্তাৰে বৰ অসমৰ ভেটি নিৰ্মাণ কৰিছিল বীৰ চিলাৰায় মহাৰাজ নৰনাৰায়ণ শংকৰ গুৰুজনা মাধৱ গুৰুজনাৰ চিন্তা আদৰ্শেৰে শ্ৰীমন্ত ফাউণ্ডেশ্যনে ইভিন আমাৰ সমাজত অতি তেওঁলোকক আমি কেনেধৰণে মই ক'ব বিচাৰোঁ যে যিসকল লোক দিব্যাংগ হৈ জন্ম হৈছে সেইসকল লোককো জীয়াই থকাৰ অনুপ্ৰেৰণাৰে তেওঁলোকক উদ্ভাসিত কৰিবৰ কাৰণে সাংস্কৃতিক চেতনাবোধক তেওঁলোকৰ মনৰ মাজত জগাই তুলিবৰ কাৰণে শ্ৰীমন্ত ফাউণ্ডেশ্যনে আজি সন্ধিয়াটো যেনেধৰণে বাংময় কৰি তুলিলে যেনেধৰণে বৰ্ণময় কৰি তুলিলে মই ভাবোঁ এই বাৰ্তাৰ জৰিয়তে সমগ্ৰ অসমত বসবাস কৰা সকলো কৃষ্টি সংস্কৃতি প্ৰেমী লোকক উৎসাহিত কৰিব আৰু আমাৰ সমাজৰ সেইসকল লোকক যিসকলক আমি আমাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই দেৱতাৰ সন্তানেৰে আখ্যা দিছে সেই দিব্যাংগসকলকো তেওঁলোকৰ চব প্ৰতিভাৰে আজি উজ্বলি উঠা যি এখন মঞ্চ প্ৰদান কৰিলে ইয়ে তেওঁলোকক আগন্তুক দিনতো তেওঁলোকৰ ভিতৰত লুকাই থকা প্ৰতিভাসমূহ বিকশিত কৰাত সহায় কৰিব গতিকে মই শ্ৰীমন্ত ফাউণ্ডেশ্যনৰ এই সামূহিক এই যি প্ৰচেষ্টা দীৰ্ঘদিনৰ যি প্ৰচেষ্টা এই প্ৰচেষ্টাৰ মই শলাগ লৈছোঁ সাকুৰ যিটো উদ্দেশ্য আছিলে বা যিটো চেষ্টা সেইটো হৈছে যি মই যিটো দেখিছোঁ সকলোৱে আমি ভবাই নাছিলোঁ এনেকৈ যে একেখন মঞ্চত সকলোৱে এনেকৈ এইবিলাকে নিজৰ বেলেগৰ ভাষা নিজৰ নেজানা বেলেগৰ নৃত্য অনা বড়ো অনা মিচিং সকলোৱে বিভিন্ন ইটোৱে সিটোৰ গীত গাইছে একেলগে হাঁহিছে ধেমালি কৰিছে শেষৰ ফালেতো যিখিনি মুকবধিৰ যিখিনি দেখা নাপায় অন্ধসকল তেওঁলোকে গাইছে মুকবধিসকলে বজাইছে নাচিছে ইজন ইজনক কোনোবাই দেখে কোনোবাই নুশুনে সেইটোলৈকে গৈছেগৈ আজি যিটো পৰিৱেশ চাওকচোন এটা যিটো অৱস্থা ইয়াতে গতিকে আই থিংক আমি যিটো কৰিব চেষ্টা কৰিছে তেওঁলোকে আমি আই থিংক উই আৰ ছাকচেছফুল বিৰাট ভাল লাগিছে সকলোখিনি পৰিৱেশনো খুব ভাল হৈছে ইমান কম সময়ত সত্ৰীয়া শিকি বা বিভিন্ন ধৰণৰ নাচ খেৰাই
যিখিনি নৃত্য ৰাজবংশী নৃত্যৰ যিখিনি শিকিছে চবে গোটেইখিনি আই থিংক চাবলগীয়া হৈছিলে অকল এই কাৰণে নহয় যে বেলেগে নাচিছে যে হয় যে জনগোষ্ঠী হওক যি যাৰে নাচিছে যাৰে গীত গাইছে যি ভাষাৰে গীত গাইছে গোটেইখিনি বৰ ধুনীয়া হৈছে গতিকে মই এটা বহুত বছৰ আগতে নতুন বছৰত পৰিকল্পনা কৰিছিলোঁ কোনো কল্পনা নকৰোঁ গতিকে নতুন বছৰ এনেও এইটো বাৰু ইংৰাজী নতুন বছৰ আমাৰ বহাগহে কিন্তু তেনেকুৱা কথা নাই একো পৰিকল্পনা একো নাই এইটো কালি এটা গৈছে বলিউডত ৰিলিজ হৈছে এটা চিনেমা এখন কি নামটো খ্ৰীষ্টমাছ বুলি ছবি এখনৰ অসমীয়া গীত এটা ৰিলিজ হৈছে বৰ ধুনীয়া যোৱাকালি যেতিয়া যি ৰিলিজ হয় সেইখিনি মোৰ কপালত নাই হৈ থাকে আৰু ঠিক আছে বহুবাৰ ষ্টেজত ভাষা আপুনি বহুকেইটা ভাষাত গীত গাবলৈ উঠিছে আপুনি বাৰে প্ৰতি উঠিও থাকিব লগা হৈছে এক্সপিৰিয়েঞ্চটো আজি কেনেকুৱা হয় মোৰ পৰীক্ষা নিচিনা লাগিছে ঠিকে সুধিছা ভাল সুধিছা মই পাহৰি গৈছিলোঁ মই আহিছিলোঁ এটা অনুভূতি এটা অনুভৱ কৰিবলৈ কি হৈছে মোক প্ৰত্যেকটো এই মিচিং শেষ হ'লে মোক এটা মিচিং গওক এই বড়ো শেষ হ'লে বড়ো গওক ৰাজবংশী হৈছে ৰাজবংশী গওক মোৰ পৰীক্ষা যেন লাগিছে লাষ্টত মই যিকেইটা জানো খুব বেছি গীতটো মই গোৱা নাই কিন্তু যিহেতু অকণমান চৰ্চা কৰি থাকোঁ গাই ফুৰোঁ সেইখিনি আৰু দুই লাইন গাব পাৰিছোঁ গতিকে শুনি যদি ভাল পাইছে কৃপা আৰু হা এইবাৰ বহাগত এইবাৰ চাগে থকা নহ'ব এইবছৰ যোৱা বছৰ নোৱাৰিলোঁ এইটো নক'বা অসম নামাৰ লগে লগে গোন্ধটো পাই মাটি লাগে যে তাকে মই কৈ আছোঁ মোৰ গাড়ীত যিটো বয় বোলে ঐ বিহুটো কৰি সেইকাৰণে ভাল লাগে এই যে ইয়াত জেগাই জেগাই গৈ মানুহৰ মৰম এইবোৰ বুটৰি ফুৰোঁ সেইবোৰ মিছ কৰোঁ গতিকে এইবাৰ চাগে নহ'ব মজপুৰলি আমি চেষ্টা কৰি আছোঁ কিবা এটা আছে বাহিৰত নহয় যদি নতুন ফিউজন এটা আপুনি সৃষ্টি কৰিছিল আফ্ৰিকান বিহুত আৰু সেইটো আজিলৈকে কোনেও কৰা নাই আৰু সেইটো সংমিশ্ৰণটো আচলতে কেনেধৰণে চিন্তা আহিছিল আৰু ইতিমধ্যে মই বহুত বছৰ সপোন মই ভাবিছিলোঁ আফ্ৰিকান মই পৃথিৱীত ঘূৰি ফুৰোঁতে বিটবোৰ চাই থাকোঁ পেৰুভিয়ান বিট আছে এখন আফ্ৰিকান বিট আছে সেইদিনা মই ডুবাইত আছিলোঁ ডুবাইত এটা আৰবিক বিট এটা আমাৰ বিহুৰ লগত মিল পাওঁ এই চন্দ্ৰটো লয়লাস বেলেগ গতিটো বেলেগ গতিকে মই সেইটো বহুত এটা সপোন আছিল বহুত বছৰ কিবাকৈ হ'ল ভালকৈ বোলে সপোনটো ভালকৈ দি থাকিলে হৈ যায় বুলি কৈ যায় গতিকে হ'ল আৰ্টিষ্ট এজনী পালোঁ খুব প্ৰখ্যাত আফ্ৰিকান আৰ্টিষ্ট তেওঁৰ লগত যোগাযোগ কৰি ইণ্টাৰনেটৰ থ্ৰু দি বহুদিনৰ প্ৰচেষ্টা এইটো তাইক পঠিয়াইছোঁ তাইক বুজাইছোঁ তাই মোক বুজাইছে তাই লিখিছে মই লিখিছোঁ এটা দেউৰী বিহু এটা তেনেকুৱা এটা লৈ পেলাই কৰিছিলোঁ আগৰ চোৱা মই নিজে ভুল হৈছে ভাল হৈছে নাজানো কিন্তু নিজে এটা সুৰ সৃষ্টি কৰি পেলাই প্ৰথমখিনি মই এটা ভাষাত দেউৰী ভাষাত লিখোৱালোঁ মোৰ সুৰেটো আৰু পিছৰ অকণমান মই নিজেই লিখিছোঁ এনেই এনেকুৱা তেনেকুৱা মিলাই মেলি ভাল লাগিলে গৈ তোমালোকৰ ভাল লাগিছে নাই ভাল লাগিছে ঠিক আছে অ'কে